লাগে আমাক অধিকার আমি ইতিহাসে ঢুকি নোপোৱাৰ খিলঞ্জীয়া আমি লাগে আমাক অধিকাৰ অসমৰ সমভূমিত কৃষি জীৱিকাৰ ভূমিকা আছে আলপাইন কলিতাৰ অসমৰ সমভূমিত কৃষি জীৱিকাৰ ভূমিকা আছে আলপাইন কলিতাৰ জনজাতিকৰণ হবই লাগিব শিথিলতাখানি সমাধান নাইকিয়া যুগ যুগ ধৰি লাঞ্ছিত আমি বঞ্চিত আমি সকলোতে কলিতা জনগোষ্ঠী মাহিয়াইৰ দৃষ্টিৰে শিথিলতাখানি সমাধান নাইকিয়া যুগ যুগ ধৰি তাহানিৰ হৰদ অনুসূচিত জনজাতিকৰণ হবই লাগিব এইবাৰ